সঁচাই বৰ ভাল ল'ৰা এটা পালে। মোৰ ভগৱানক তাকেই খাটি আছো, ল'ৰাটোৰ ফালৰ পৰা তাই যাতে অকণো দুখ নাপায়। কোম্পানী চাকৰি যদিও মোটামুটি ভাল দৰমহাই পাওঁ, গতিকে তাত আমি থাকিবলৈ অসুবিধা নহ'ব। প্লিজ, এতিয়াই মোক ইয়াৰ পৰা লৈ যোৱাৰ কথা নাভাবি। ঘৰলৈ গৈছিলোঁ, গম পালোঁ তুমি ঘৰত নাই, গতিকে এঘণ্টাৰ বুন্দা পৰ। আপোনাক এনেকৈ বুন্দা পৰ দি বহি থাকিবলৈ কোনে কৈছিলে? ভাবিছিলোঁ মানুহজনীক লগ পাম, দুআষাৰ কথা পাতিম, এতিয়া দেখোন গালি পাৰিবলৈ আৰম্ভ কৰিলা। গালি খাবলগীয়া কাম কৰিলে গালি খাবই, এনেকৈ সদায় ক্লাছ মিছ কৰি মোক লগ কৰিবলৈ অহা কাৰণটো কি? আজি ক্লাছ নকৰিলোঁ। দেখিম নহয় বিয়াৰ পিছত কিমান সময় উলিয়াই মোৰ কাৰণে। ওহ ভগৱান, মই ভাবিছিলোঁ মোক বাটত লগ পাই ঘৰলৈ মাতি নি ক'ব চাহ একাপ খাওকচোন। ইমান যদি চাহ খাবলৈ মনেই আছে, পকেটত পইচা আছে নহয়, আগত খুব ভাল চাহ বনায়, যাওক খাই আহকগৈ। হোটেলত লক্ষী কেবিন যাওক আকৌ। গম পাইছো, বিয়াৰ পাছত মোৰ সংসাৰৰ অৱস্থাটো কি হ'ব এতিয়া গম পাইছে নহয়, মই আহোঁ, বাই। হে ৰবাচোন, তোমাক এটা ইম্পৰ্টেণ্ট কথা ক'বলগীয়া আছে। কি কথা কওক। মায়ে সুধিবলৈ কৈছে বিয়াত তোমাক সোণৰ চেইন লাগিব নে নেকলেছ। এইটো কথা ফোনত সুধিব নোৱাৰিলেহেঁতেন। পাৰিলোঁ হয় চাগে, কিন্তু ফোনত সুধিলে মানুহবোৰৰ লেবেলবোৰ নেদেখিলোঁ হয় নহয়। প্লিজ কোৱা না। সোণৰ গহনা মোক নালাগে, মোক কিছুমান ভালপোৱা মানুহ লাগে, যিয়ে মোক মনৰ মাজত ঠাই দিয়ে। বাই বাই। বলক আপুনি মোক থৈ আহিব। আপুনি সিদ্ধান্তটো খুব ভাল কৰিছে, সোনকালে চিকিৎসা কৰোৱাটো খুবেই প্ৰয়োজন। মই শুনিছোঁ কেঞ্চাৰ হেনো মানুহৰ দেহৰ বাকীবোৰ অংশলৈ খুব সোনকালে বিয়পি যায়, সেইকাৰণে কণিকাক সোনকালে দিল্লীলৈ লৈ যোৱাটো সিদ্ধান্ত ল'লোঁ। খুব ভাল ভাবিছে আপুনি, এইটো লওক, ইয়াত 2,00,000 টকা আছে। নাই এতিয়া নালাগে, প্ৰয়োজন হ'লে ল'ম। প্ৰয়োজন নহ'লে আপুনি মোক ঘূৰাই দিব, এতিয়া ৰাখকচোন। থেংক ইউ। মোৰ এটা কথাহে বেয়া লাগিলে, আপোনাৰ কোৰ্ট মেৰেজৰ দিনা মই থাকিব নোৱাৰিলোঁ। বেয়াটো মোৰো লাগিছে, কিন্তু কি কৰিব, উপায় নাই, কণিকাক আপুনি দিল্লীলৈ নিয়াটো খুবেই প্ৰয়োজন। হঠাৎ কি যে হৈ গ'ল ধৰিবই পৰা নাই। মানুহৰ জীৱন এনেকুৱাই, বাট একচেপ্ট ইজ লাইফ। আপোনাক এটা দায়িত্ব দিওঁ, কওকচোন। কণিকাৰ এনেকুৱা এটা অৱস্থাৰ কাৰণে
মায়ে সম্পৰ্কটো সহজভাৱে ল'ব পৰা নাই। দেউতাই বা কেনেকুৱা ৰিয়েক্ট কৰে মই নাজানো। কাইলৈ দেউতা অৰুণাচলৰ পৰা আহি আছে, তেওঁলোকক কনভিন্স কৰাৰ দায়িত্বটো আপোনাৰ। ডণ্ট ৱৰি, মই মা আৰু দেউতাক মনাব চেষ্টা কৰিম। বলক, এতিয়া আমি এয়াৰ টিকেটকেইটা কৰি আহোঁগৈ। বলক। নিবিড় সঁচাই ভাল ল'ৰা, আজিৰ যুগত এনে এটা ল'ৰা পাবলৈ টান। তাইৰ বা কপালত কি আছে? মোৰ ছোৱালীজনী ভাল হ'বনে? চাওক, তাই ভাল কৰিবৰ বাবেইতো চিকিৎসাৰ বাবে দিল্লীলৈ নিবলৈ ওলাইছে। আপুনি এনেদৰে ভাঙি নপৰিবচোন, নহ'লে দেখোন ছোৱালীজনীয়ে মনোবল একেবাৰে হেৰুৱাই পেলাব। মোৰ একমাত্ৰ ছোৱালী, তাইৰো যদি দেউতা, নিবিড়ে গাড়ীখন লৈ আহিছে। পেহা, আপুনি গাড়ীত বহক, মই বাইদেউক লৈ আহোঁ। যা, তই তাইক লৈ আহি যা। বলো বা, বলা, গাড়ী আহিছে। এয়াৰপৰ্টলৈ তয়ো যাবি নেকি? মা, মই, দেউতা আৰু প্ৰবালো আহিব এয়াৰপৰ্টলৈ। পালকি, প্ৰবালক তই সুখত ৰাখিবলৈ যত্ন কৰিবি, সি তোক বহুত ভাল পায়। আমাৰ কোৰ্ট মেৰেজৰ দিনা তোমাক বহুত মিছ কৰিম বা। তহঁতক মই চিৰজীৱনৰ কাৰণে মিছ কৰিম যেন লাগিছে। তুমি এইবোৰ কথা ক'লে কিন্তু মই তোমাক বেয়া পাম। পালকি, তোক এটা ৰিকুৱেষ্ট কৰোঁ, ৰাখিবি? কোৱা বা। নিবিৰক তই দাদা পাতি লৈছ, মোৰ যদি কিবা এটা হয় দাদাৰক তই ছোৱালী এজনী চাই বিয়া পাতি দিবি। মোৰ কথা ভাবি মোৰ স্মৃতি সোঁৱৰি জীৱনটো পাৰ কৰিব নিদিবি। বলা, যোৱাৰ সময়ত তুমি আমাক কন্দুৱাই থৈ যাম বুলি ভাবিছা নেকি? বলা, অনিৰ্বাণে তাইৰ মনত বৰ আঘাত দিলে। এতিয়া অন্ততঃ তোমাক লগ পাই তাই সেই আঘাত বহুতখিনি পাহৰিব পাৰিছে। তুমি বাবাক লগ পালানে বাৰু? পালো, তেওঁলোকক ফ্লাইটত উঠাই মই বাহিৰে বাহিৰে ইয়ালৈ আহিছো। এতিয়া মানে সেই দিল্লী পালেগৈ চাগে? পালেগৈ। তুমি ভাবানে বাৰু ই কথাটো ঠিকেই ভাবিছে বুলি? মইতো একো ভুল দেখা নাই খুৰাইদেউ। কণিকা বিপদত পৰা দেখি যদি নিবিড়ে এৰি থৈ আহিলেহেঁতেন তেতিয়াহ'লে ভুল হ'লহেঁতেন। এনেকুৱা ঘটনা যিকোনো মানুহৰ জীৱনত ঘটিব পাৰে। মোৰ মতে নিবিড়ে সঠিক সিদ্ধান্তই লৈছে। এৰা, ছোৱালীজনী ভাল হ'লেই হয় আৰু। ভাল হ'ব, ভাল চিকিৎসা পালে, ফাৰ্ষ্ট ষ্টেজৰ কেঞ্চাৰ পেচেণ্ট সম্পূৰ্ণ সুস্থ হৈ উঠা মই বহুকেইজনক জানো। তোমাৰ বিয়াৰ প্ৰস্তুতি পিছে কেনে চলিছে? ঠিকেই চলিছে, বিয়া যিহেতু কোৰ্টতহে হ'ব, বিশেষ প্ৰস্তুতি চলাবলগীয়া একোৱেই নাই। এইটো তুমি খুব ভাল সিদ্ধান্তই ল'লা। অনিৰ্বাণে তাইৰ মনত বৰ আঘাত দিলে। এতিয়া অন্ততঃ তোমাক লগ পাই তাই সেই আঘাত বহুতখিনি পাহৰিব পাৰিছে। খুৰাইদেউ, আপুনি আমাৰ কোৰ্ট মেৰেজৰ দিনটোলৈকে ইয়াতে থাকিব। বিয়াৰ পিছদিনাই আমি এটা ৰিচেপশ্যনৰ ব্যৱস্থা কৰিছোঁ। মই থাকিম, মই তোমালোকৰ বিয়াৰ পিছতহে অৰুণাচললৈ যাম। ঠিক আছে, আপুনি এতিয়া বহক, মোৰ অলপ কাম আছে, অফিচলৈ যাওঁ। তুমি আকৌ গুৱাহাটীলৈ যাবা? নাই নাই, ঘৰৰ ওচৰতে মোৰ আৰু এটা অফিচ আছে। ঠিক আছে, তোমাৰ কাম আছে যদি তুমি এতিয়া যোৱা।
ঠিক আছে। অ বিকাশ, অফিচ কৰি আছা? অঁ, মই আজি গুৱাহাটীলৈ গৈ আছোঁ। অঁ, গাড়ীত উঠিব গৈ আছোঁ। অঁ, চাৰিদিন ছুটি লৈছিলোঁ। ঐ, এইটো চাচোন, কিবা কিবি এপবিলাক ৰাখা। ঠিক আছে, হ'ব দিয়া, কাইলৈ অফিচতে লওঁ। ঐ চাচা, এজনীৰ লগত প্ৰেম, এজনীৰ লগত বিয়া, কি মস্তি ন? আমি এজনীয়ে পোৱা নাই, এখেতৰ পৰা আমাৰ জানিব লগা বহুত আছে। এজনীক ভাল পাই এজনীক কেনেকে পলুৱাই আনিব পাৰি। গুৰু ভজিবি নেকি? অ পাৰি। এইবোৰ তোমালোকে কি বকি আছা? যি শুনিছে আৰু প্ৰভু, কাৰোবাৰ পাৰ্চনেল কথাক লৈ এনেকে ৰাস্তা ঘাটে ঠাট্টা কৰিবলৈ কোনে শিকালে? সঁচা কথা ক'লে ঠাট্টা কৰা হয় বুলি আজিহে গম পালো দেই। ঐ বালকি, নিজে কোৱা কথাটো বুজি নাপালো বে, তাইতো কেটৰিনা। নাই নাই, তাই দীপিকা। এ নহয় নহয়, তাইতো আলিয়া। ঐ আবে, মোক মাৰিবলৈ সাহস কৰিলে? সি অচেতন হৈ ৰাস্তাতে পৰি আছিল। বাটৰে কেইজনমানে দেখি তাক হস্পিটেললৈ লৈ গ'ল। বেছি ছিৰিয়াছ হৈছে নেকি? নাই, বিশেষ ছিৰিয়াছ তেনেকৈ নহয়। ডাক্তৰে বোধকৰো কাইলৈ তাক ঘৰলৈ আহিবলৈ দিব। সি দুদিনমান ৰেষ্ট ল'ব লাগিব। ল'ৰাকেইটাক ধৰিলেনে? ধৰিছে। মই খবৰ এটা কৰি আহোঁগৈ দেউতা। যা, ঘৈণীয়েকজনী কানি কাটি একেবাৰে অৱস্থা নোহোৱা হৈ আছে। তুমি অনুৰাগ চাইছানে? অঁ, মই লগো পালোঁ, কথাও পাতিলোঁ। বাটৰ ল'ৰাৰ লগত মুখ চুপতি কৰি কাজিয়া পেচাল কৰিবলৈ কি দৰকাৰ আছিল? নহয় অ, ল'ৰাকেইটাই বোলে তাক বৰ বেয়াকৈ অপমান কৰিছে। পাল্কীৰ কথা বেয়াকৈ কোৱাৰ কাৰণে সি সহ্য কৰিব নোৱাৰিলে। ঠিক আছে, মই খবৰ এটা কৰি আহোঁগৈ। যা। আজি মই এটা নতুন গল্প লিখিম, অনিৰ্বাণ আৰু পাল্কীক লৈ। যেতিয়াৰ পৰা সি তোমাক ভাল পাবলৈ ল'লে, তাৰ গোটেই জীৱনটোৱেই খেলি মেলি হৈ গ'ল। ভাগ্যে সি এইবাৰ মৰাৰ পৰা বাচিল। সি মৰিলে তুমি গোটেই জীৱন এইখন ঘৰত বিধৱা হৈ থাকিলা হয়নে? গোটেইখিনি খাবলৈ দিবা কিন্তু। হ'ব খুৰীদেউ, আমি আহিছোঁ। যোৱা, মই আবেলি যাম হস্পিটেললৈ। মা, টিফিনটো দি পঠিয়ালে নেকি? পঠিয়ালো। মইচোন কৈছিলোঁ আপোনাক মই লৈ যাম বুলি। কোনো দৰকাৰ নাই, তুমি নিদিলে সেইখিনি বিষ হ'ব। তুমিয়েই মোৰ ল'ৰাটোৰ জীৱনটো ধ্বংস কৰিলা। যেতিয়াৰ পৰা সি তোমাক ভাল পাবলৈ ল'লে, তাৰ গোটেই জীৱনটোৱেই খেলি মেলি হৈ গ'ল। ভাগ্যে সি এইবাৰ মৰাৰ পৰা বাচিল। সি মৰিলে তুমি গোটেই জীৱন এইখন ঘৰত বিধৱা হৈ থাকিলা হয়নে? কেতিয়াও নাথাকিলা হয়। তোমাৰ ৰূপৰ মন্ত্ৰেৰে আৰু কাৰোবাক ভুলাই নতুন সংসাৰ আৰম্ভ কৰিলা হয়।
যেতিয়া মাক হবা তেতিয়া গম পাবা। সন্তানে কষ্ট পালে মাকৰ অন্তৰত কি জুই চলে। হস্পিটেলৰ পৰা আনিলে অলপ অসুস্থ হৈয়ে আছে, দুদিনমান ৰেষ্ট ল'লে ভাল পাই যাব। বাটৰ মানুহ কোনোবাই কিবা ক'লে সেইটো শুনিয়ে কাজিয়া কৰিব লাগেনে? কি লাভ হ'ল? মাৰ খাই নিজে হস্পিটেলত ভৰ্তি হ'বলগীয়া হ'ল। অনুদাক জোকোৱাৰ কাৰণে কাজিয়া কৰা নাছিলে, তোৰ কথা কোনোবাই বেয়াকৈ কোৱাত সহ্য কৰিব নোৱাৰিলে, সেইকাৰণে কোনোবা এজনক ছয় এটা মাৰি দিলে। মোৰ কথা বেয়াকৈ কোৱাৰ কাৰণে তেওঁৰ খং উঠিলে? অঁ, মই কোন হওঁ তেওঁৰ? মোৰ কাৰণে কিয় কাজিয়া কৰিব লাগে? তই অনুদাৰ খবৰ ল'বলৈ যাবিনে? সেইখন ঘৰলৈ যাবলৈ মই বৰ কষ্ট পাম মঞ্জুৰী। আৰু অনুৰ মাক দেউতাকক দেখিলে মোৰ বৰ দুখ লাগে। হ'লেও ইমান ডাঙৰ বিপদ এটাত তই খবৰ এটা নল'বিনে? খবৰ ল'ব যাবলৈ মোৰ মন যায়, কিন্তু মোৰ মতে তই এটা খবৰ লোৱা উচিত। মই চিন্তা কৰি চাম দে। ঠিক আছে, তই চিন্তা কৰ, মই যাওঁ। যাৱনে? আহোঁ দে, দেউতাৰো গাটো খুব এটা ভাল নহয় অ'। ঠিক আছে, যা তেনেহ'লে। বাই বাই। তুমি কান্দিছা নেকি? নাই দেউতা, চকুত পোক এটা সোমাইছিলে। পুলিচত চাকৰি কৰো, চকু দেখিলে সঁচা মিছা গম পাওঁ। কি হৈছে কোৱাচোন? সঁচাই দেউতা, একো হোৱা নাই। চাহ খাব? নাখাওঁ। প্ৰবালৰ মাককো লগত লৈ আহিব লাগিছিল, তেতিয়া বৰ ভাল লাগিলেহেঁতেন। আনিব বিচাৰিছিলোঁ, সেইখন কঁকালৰ বিষ, গাড়ীত অসুবিধা হ'ব বুলি অনা নহ'ল। বিয়াৰ পাছত কিন্তু আনিব লাগিব। তথাপি কিয় চলনা কৰিলা, তথাপি কিয় চলনা কৰিলা, মই সংগী হাৰা হ'লো। কারে আগ বড়ালে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইলুইট কেয়ার, ট্রেন্ডস, দ্য নেক্সট জেনভার্না, ইন্টেলিজেন্ট বাই ডিজাইন, আর নিহার জ্যাসমিন।